হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ টাটা ৰিক্ৰুইটমেণ্ট 2026 প্ৰাইভেট জব ইন আছাম 2026 গ্ৰেড 4 জব। তো টাটা ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে। আজি আপোনালোকৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ। তো যিসকলে এতিয়াও প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে বা জব পোৱা নাই, আপোনালোকে কাৰণে এই ভিডিঅ'টো শেষৰটো একেবাৰে মিছ নকৰিব। শেষৰটো এটা বহুত ভাল পোষ্ট মুকলি কৰা হৈছে। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰিছে অফিচ এক্সিকিউটিভ সিকিউৰিটি কোম্পানী ফালৰ পৰা। এই পোষ্টটো মুকলি কৰিছে সিকিউৰিটি কোম্পানী আণ্ডাৰত অফিচ এক্সিকিউটিভ বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট বিচাৰিছে ৰেপুটেড প্ৰাইভেট সিকিউৰিটি কোম্পানীৰ ফালৰ পৰা। নলেজ থাকিব লাগিব বিলিং আৰু চেলাৰী এটচেপ্টাৰৰ ওপৰত। গুড চেলাৰী উইথ এলাউনেছ, তো যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰীৰ লগতে এলাউনেছ আপোনালোকক দিয়া হ'ব জবটো কৰাৰ বাবদ। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউম বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে মে' 4 তাৰিখলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এছিষ্টেণ্ট ৱাৰ্ডেন বইজ হোষ্টেল। এই পোষ্টটো মুকলি কৰা হৈছে গিৰিজানন্দ চৌধুৰী ইউনিভাৰ্চিটি ফালৰ পৰা পোষ্টটো মুকলি কৰিছে বইজ হোষ্টেলৰ কাৰণে এছিষ্টেণ্ট ৱাৰ্ডেনৰ বিভাগত। ইয়াৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'ব লাগিব, মানে গ্ৰেজুৱেটসকলে যিসকলে মিনিমাম গ্ৰেজুৱেট কৰিলে তো তেওঁলোকে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ ডিজাইৰেবল, তো ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ আপোনালোকৰ বিচৰা হৈছে। তো যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে এছিষ্টেণ্ট ৱাৰ্ডেনৰ কাৰণে বইজ হোষ্টেলত যদি আপোনালোকে এছিষ্টেণ্ট ৱাৰ্ডেনৰ বিভাগত জবটো কৰিব বিচাৰে, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউম বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে মে' 3 তাৰিখলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চেলছ এক্সিকিউটিভ ইউজড কমাৰ্চিয়েল ভেহিকলছ টাটা কেপিটেল। তো পোষ্টটো মুকলি কৰা হৈছে কোম্পানী টাটা কেপিটেলৰ ফালৰ পৰা। ইয়াতে চেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইউজড কমাৰ্চিয়েল ভেহিকলছৰ আণ্ডাৰত। লোকেশ্যনসমূহ হৈছে অসমৰ গোসাইগাঁও, সোণাপুৰ, হাজো, মঙলদৈ, ওদালগুৰি, ধূপধাৰা, ছয়গাঁও, বিজয়নগৰ, চাংচাৰী, জাগিৰোড আৰু মৰিগাঁও। তো অসমৰ এইকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে। যিসকলে এই লোকেশ্যনত টাটা কেপিটেলৰ আণ্ডাৰত এই জবটো কৰিব বিচাৰে তেওঁলোকে আবেদন কৰি ল'ব। ছেকেণ্ড, ত্ৰিপুৰা লোকেশ্যনৰ আণ্ডাৰত মুকলি কৰা হৈছে উদয়পুৰ, আমবাসা, জিৰানিয়া আৰু বিশ্ৰামগঞ্জ। তো এইকেইটা লোকেশ্যন ত্ৰিপুৰা আণ্ডাৰত মুকলি কৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইউজড CV NBFC ফাইনেন্স চেলছৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। ইয়াৰ লগতে ষ্ট্ৰং ফিল্ড চেলছ এণ্ড কাষ্টমাৰ হেণ্ডেলিং স্কিল বিচৰা হৈছে আৰু যোনসকলে ইমিডিয়েট জইন কৰিব এই পোষ্টটোৰ কাৰণে তেওঁলোকে প্ৰিফাৰেঞ্চ পাই যাব। বেষ্ট ইন ইণ্ডাষ্ট্ৰি চেলাৰী প্লাছ ইনচেণ্টিভ। জবটো কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰীৰ লগতে ইনচেণ্টিভ দিয়া হ'ব। কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশ্যন কৰা হোৱা নাই। যেতিয়া আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মাতা হ'ব তাতে আপোনালোকে চেলাৰীটোৰ কথা পাতি ল'ব পাৰিব। তো যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব।
লাষ্ট ডেট দিয়া হৈছে মে 4 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেইনটেনেন্স ইনচাৰ্জৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে এই পোষ্টটো মুকলি কৰা হৈছে স্বাগত সুপাৰ স্পেশালিটি সাৰ্জিকেল হস্পিটেল মালিগাঁও গুৱাহাটী মালিগাঁৱত থকা স্বাগত সুপাৰ স্পেশালিটি সাৰ্জিকেল হস্পিটেলখনৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে মেইনটেনেন্স ইনচাৰ্জৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BE ইন ইলেক্ট্ৰিকেল মেকানিকেল তো যিসকলে ইলেক্ট্ৰিকেলছ বা মেকানিকেলত BE কৰিলে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব মিনিমাম 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে HPAC ওপৰত স্যালাৰি আপোনালোকক দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ বেষ্ট ইন দা ইন্ডাষ্ট্ৰি স্যালাৰি তো যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব ইন্ডাষ্ট্ৰি আন্ডাৰত কিমান টকা দৰমহা দিয়া হ'ব হেতু ইয়াতে মেনশন কৰা হোৱা নাই কিন্তু আপোনালোকে জবটো কৰাৰ বাবদ যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি পাই যাব তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 মে লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফিল্ড সেলছ এণ্ড কাস্টমাৰ ৰিলেশনশিপ এক্সিকিউটিভ কোম্পানী নেমটো হৈছে টাৰ্জেন ডেলিভাৰী এণ্ড লজিষ্টিক প্ৰাইভেট লিমিটেড তো এই পোষ্টটো মুকলি কৰা হৈছে টাৰ্জেন ডেলিভাৰী এণ্ড লজিষ্টিক প্ৰাইভেট লিমিটেডৰ আন্ডাৰত ফিল্ড সেলছ এণ্ড কাস্টমাৰ ৰিলেশনশিপ এক্সিকিউটিভ বিভাগত জব লোকেশন গুৱাহাটী এটা যোনটো প্ৰথমৰ পোষ্ট ফিল্ড সেলছ এক্সিকিউটিভৰ পোষ্ট এই পোষ্টটোৰ কাৰণে দুচকীয়া বাহন থাকিব লাগিব তাৰ পিছতে কাস্টমাৰ ৰিলেশনশিপ এক্সিকিউটিভটোৰ কাৰণে অনলি ফিমেল সকলেহে আবেদন কৰিব পাৰিব তো প্ৰথমৰ পোষ্টটো যেহেতু ফিল্ডৰ কাম হয় ফিল্ডত আপোনালোকে ঘূৰা পোৱা কৰিব লাগিব সেইভাবে আপোনালোকৰ বাইক বা স্কুটি থাকিব লাগিব আৰু সেকেন্ড যোনটো কাস্টমাৰ ৰিলেশনশিপ এক্সিকিউটিভ পোষ্ট এই পোষ্টটোৰ কাৰণে অনলি ছোৱালী মানে মহিলা ক্যান্ডিডেট বিচৰা হৈছে যিসকল ফিমেল ক্যান্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব কাস্টমাৰ ৰিলেশনশিপ এক্সিকিউটিভটোৰ কাৰণে আপোনালোকক কম্পিউটাৰৰ ওপৰতো নলেজ থাকিব লাগিব শিক্ষাগত অৰ্হতা BCom BBA MBA সেলছ এণ্ড মাৰ্কেটিং উইথ গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে তো যিসকলে BCom BBA MBA কৰিলে সেলছ মাৰ্কেটিংৰ ওপৰত সেলছ এণ্ড মাৰ্কেটিংৰ ওপৰত তো সেই সকলে আবেদন কৰি ল'ব পাৰিব লগতে গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে স্যালাৰি 13 পৰা 17000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব জব কেটা কৰাৰ বাবদ প্লাস ইনসেন্টিভ পাই যাব ফৰ ফিল্ড সেলছৰ কাৰণে তো যোনটো প্ৰথমৰ ফিল্ড সেলছৰ পোষ্ট হয় সেই পোষ্টটোৰ কাৰণে ইনসেন্টিভ দিয়া হ'ব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 4 মে লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সেলছ এক্সিকিউটিভ সিমেন্ট ফেক্টৰী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে সেলছ এক্সিকিউটিভ বিভাগত তিনিচুকীয়া লোকেশনত পোষ্টটো মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে এনি ডিসিপ্লিন MBA in marketing সকলে প্ৰিফাৰেড পাই যাব তো যিসকলে মাৰ্কেটিংৰ ওপৰত MBA কৰিলে সেই সকল ক্যান্ডিডেটে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব বাকি গ্ৰেজুৱেট সকলে আবেদন কৰিব পাৰিব সায়েন্স হওক আৰ্টছ হওক কমাৰ্চ হওক সকলে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে শিক্ষাগত অৰ্হতাৰ লগতে এক্সপেৰিয়েন্স বিচাৰিছে 2 পৰা 3 বছৰ সিমেন্ট বিল্ডিং মেটেৰিয়েল সেলছৰ ওপৰত ইয়াৰ লগতে স্কিল বিচৰা হৈছে গুড কমিউনিকেশ্যন এণ্ড নেগোটিয়েশ্যন স্কিল strong knowledge of local market and dealer network target oriented with field
সেলস এক্সপিৰিয়েন্স তো এইকেইটা আপোনালোকৰ স্কিল বিচৰা হৈছে তো যিসকল ইলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 5 মে লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে একাউণ্টছ এছিষ্টেণ্টৰ বিভাগত এক্সপ্ৰেছ ড্ৰপ লজিষ্টিকৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে তো যিসমূহ ডেলিভাৰী বস্তু এক্সপ্ৰেছ ড্ৰপ লজিষ্টিক বুলি কয় যিসমূহ ডেলিভাৰী বস্তু ডেলিভাৰ কৰা হয় তো তেনেকুৱা এটা কোম্পানী ফালৰ পৰা একাউণ্টছ এছিষ্টেণ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে সব লোকেশ্যনটো হৈছে পাঞ্জাবাৰী গুৱাহাটী লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব বুলি এটা মেনশ্যন কৰিছে ফ্ৰেছাৰ ওয়েলকাম তো ফ্ৰেছাৰ সকলেও আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে উইথ ইন কমাৰ্চত ৰিলেটেড ফিল্ড তো কমাৰ্চত গ্ৰেজুৱেট কৰা যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে বেসিক নলেজ থাকিব লাগিব একাউন্টিং প্ৰিন্সিপলৰ ওপৰত ফেমিলিয়াৰিটি উইথ MS Excel এণ্ড কম্পিউটাৰ অপাৰেশ্যনৰ ওপৰত নলেজ বিচৰা হৈছে ইয়াৰ লগতে গুড কমিউনিকেশ্যন এণ্ড অৰ্গেনাইজেশ্যনেল স্কিল বিচৰা হৈছে ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশ্যন কৰি দিয়া হৈছে গোটেইসমূহ আপোনালোকে ভালদৰে বা পঢ়ি চাই ল'ব যদি ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 4 মে লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে HR এক্সিকিউটিভ বিভাগত লোকেশ্যনটো হৈছে ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক গৰৈপুৰ নৰ্থ গুৱাহাটী তো পোষ্টটো মুকলি কৰা হৈছে নৰ্থ গুৱাহাটী ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক গৰৈপুৰৰ ফালৰ পৰা HR এক্সিকিউটিভ বিভাগত স্যালাৰি আপোনালোকক দিয়া হ'ব 25000 কে প্ৰতি মাহে দৰমহা আপোনালোকে পাই যাব এই জবটো কৰাৰ বাবদ ইয়াৰ কাৰণে MBA সকলে আবেদন কৰিব পাৰিব 1 পৰা 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে HR ৰ ওপৰত নলেজ আৰু ৰিক্ৰুটমেন্টৰ কাৰণে নলেজ থাকিব লাগিব PF ESIC লেবাৰ লছ এণ্ড কমপ্লেইন্স তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ বিচৰা হৈছে তো যিসকল ইন্টাৰেষ্টেড হয় বা এই পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 4 মে লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আমাৰ জবৰ ডিটেইলছসমূহ যদি আপোনালোকে চাব বিচাৰে আমাৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত টেলিগ্ৰামৰ লিংক দিয়া আছে তাত আপোনালোকে জয়েন কৰি গোটেই জবৰ ডিটেইলছসমূহ চাই ল'ব পাৰিব আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ